কলিয়াপুৰ চাহ বাগিচা এলেকাত বাঘৰ মুক্ত বিচৰণ নিউজ লাইভৰ কেমেৰাত বন্দী হ'ল এক্সক্লুচিভ বাঘৰ বিচৰণৰ দৃশ্য আৰু বৰ্তমানলৈকে তিনিটা ঢেকীয়াবটীয়া বাঘ প্ৰত্যক্ষ কৰিছে বাগিচাত কৰ্মৰত শ্ৰমিকে দুটা বাঘে পুখুৰীত পানী খাবলৈ অহাৰ সময়ৰ দৃশ্য বন্দী হৈছে নিউজ লাইভৰ কেমেৰাত আমি দৃশ্য দেখুৱাইছোঁ আপোনালোকক ইতিমধ্যে বাগিচাৰ আশে পাশে চৰিবলৈ যোৱা আঠটাকৈ গৌধন নিধন কৰিছে বাঘে বাঘৰ মুক্ত বিচৰণক লৈ আতংকিত হৈ পৰিছে অঞ্চলবাসী অধিক আমাৰ জ্যেষ্ঠ সাংবাদিক গৌতম বৰাই হয় কলিয়াবৰ চাহ বাগিচাত পুনৰ বাঘ নিউজ লাইভৰ কেমেৰাত বন্দী হৈছে কেমেৰা পাৰ্চন ৰাজু দেখুৱাব মোৰ পৰা প্ৰায় ডেৰশ মিটাৰ দূৰত্বত বাঘটো আছে কেমেৰাচন ৰাজু দেখুৱাইছে প্ৰকাণ্ড এটা ঢেকীয়াবটীয়া বাঘ আৰু এটাই বাঘ নহয় ইয়াত তিনিটাৰো তিনিটাৰো অধিক বাঘ আছে বুলি ইতিমধ্যে আমাক স্থানীয় লোকে জানিবলৈ দিছে যি বাঘ বাঘ প্ৰত্যক্ষ কৰিছে তেওঁলোকে ইতিমধ্যে একেলগে তিনিটাকৈ বাঘ দেখা পাইছে যদিও ইয়াৰ স্থানীয় যিগৰাকী গাঁও প্ৰধান আছে তেখেতে জনাইছে যে ইতিমধ্যে তিনিটাই নহয় বাঘ তাতকৈ অধিক আছে বুলি স্থানীয় কেইবা ঠাইতো ছটাকৈ গোধন নিধন কৰিছে তাৰোপৰি ছাগলী নিধন কৰিছে এটা ফাৰ্ম হাউচৰ থকা এটা পুখুৰী তাত পানী খাবলৈ আহে বাঘটো ইতিমধ্যে সেই পানী খাবলৈ আহিছে কেমেৰা পথ ৰাইজে দেখুৱাইছে যে বাঘটোৱে কেনেধৰণে চাহ বাগিচা এলেকাৰ পৰা আহি এই পুখুৰীত নামিছে আৰু তাত পানী খাবৰ কাৰণে তেওঁ আহিছে আৰু ইতিমধ্যে দেখা গৈছে ইয়াতে বন বিভাগৰ লোক আছে বনভাগৰ লোক সষ্টম হৈ আছে যাতে কোনো ধৰণৰ অপ্ৰীতিকৰ পৰিৱেশৰ সৃষ্টি নহয় বা বাঘটোৱে ভয় নাখায় বা জনাঞ্চললৈ যাতে বাঘটো নাহে তাৰ কাৰণে বন বিভাগৰ লোক সষ্টম হৈ আছে ইয়াতে তেওঁলোকে ড্ৰোনে দি ড্ৰোন কেমেৰাৰ জৰিয়তে সেই বাঘ নিৰীক্ষণ কৰাৰ ব্যৱস্থা কৰিছে তাৰোপৰি তেওঁলোকে স্বয়ংক্ৰিয় কেমেৰা তাত স্থাপন কৰিছে যাতে বাঘ কোনফালেদি অহা যোৱা কৰে নিশাৰ ভাগত কেতিয়া আহে দিনৰ ভাগত কেনেধৰণে আহে বা কেইটা বাঘ ইয়াতে বিচৰণ কৰি ফুৰিছে তেওঁলোকৰ অৱস্থান কোন কোনটো দিশত থাকে সেই সকলো জানিবৰ কাৰণে তেওঁলোকে এনেধৰণে ইয়াতে কেমেৰা স্থাপন কৰিছে আৰু এতিয়া দেখুৱাইছে কেমেৰাচোন আজি দেখুৱাইছে বাঘটো আমাৰ নাতি দূৰত এই বাঘটো নামি আহি আছে চাহ বাগিচা ইয়াৰ ওপৰত সেয়া চাহ বাগিচা তাৰপিছত তাৰ তাৰ পৰাই নামি আহিছে বাঘটো আহি এয়া পুখুৰীৰ ফালে আহি আছে লাহে লাহে এটা পুখুৰী আছে এই ইয়াতে চিত্ৰনোলোৱাৰ খেতি তাৰ কাষতে পুখুৰী আছে কেইবাটাও আৰু তাতে পানী আছে সেই পানী খাবৰ কাৰণে বাঘটো এনেধৰণে নামি আহিছে আৰু এটাই নহয় কিছু একেলগে দুটা বাঘ আহিছিল যদিও এটা বাঘ জোপোহাৰ আঁৰত থাকি গ'ল আৰু এটা নামি আহিছে ইতিমধ্যে আৰু নামি আহি ইয়াতে বাঘটো পানী খাবৰ কাৰণে নামিছে নামিবৰ কিছু সময়ৰ পিছত পানী খাব কেনেচোন ৰাজু দেখুৱাইছে পৰিৱেশ আৰু ইতিমধ্যে মই কৈছোঁ যে বন বিভাগৰ লোক ইয়াতে আছে বা বন বিভাগৰ লোকসকলে ইয়াতে নিৰীক্ষণ কৰি আছে বাঘটো কেইটা বাঘ ইয়াত ওলাইছে প্ৰকৃততে সেই কথা বন বিভাগে নিশ্চিত কৰিবৰ কাৰণে তেওঁলোকে এনেধৰণে ড্ৰোন কেমেৰাৰ জৰিয়তে নিৰীক্ষণ কৰিছে তাৰ উপৰি মই ইতিমধ্যে কৈছোঁ যে স্বয়ংক্ৰিয় কেমেৰা কেমেৰা সেই বনাঞ্চলত তেওঁলোকে স্থাপন কৰিছে বা বাগিচাৰ মাজত তেওঁলোকে সংস্থাপন কৰিছে যাতে বাঘটো কেইটা বাঘ আছে আৰু কিমান ডাঙৰ বাঘ বা কিমান পোৱালি বাঘ নেকি এই সকলো কথা জানিবৰ কাৰণে তেওঁলোকে এনেধৰণে কেমেৰা সংস্থাপন কৰিছে মই বনাঞ্চলিক বিষয়াগৰাকী আছে আমাৰ চালনা ৰেঞ্জৰ তেখেতৰ পৰা জানিব বিচাৰিম তেখেতে ইতিমধ্যে ড্ৰোন কেমেৰা দি বাঘটো নিৰীক্ষণ কৰি আছে যিহেতু দেখা গৈছে যে এতিয়া দুটা বাঘ নামি আহিছিল এটা বাঘে পানী খালে ইয়াতে হয় আজি বাঘ ইয়াত আমি দেখা পোৱা গৈছে হেৰি তো আমি এতিয়া মনিটৰ কৰি আছো হয় যিহেতু আপোনালোকে কেমেৰাত স্থাপন কৰিছে ইয়াতে হয় কেমেৰা কেমেৰাত স্থাপন কৰিছোঁ তাত কিমানটা বাঘে একজেক্টলি তাত আচলতে শীৰ আমি পোৱা যাব হয় যিহেতু বাঘ নিচেই ওচৰলৈ আহিছে কিন্তু জনাঞ্চল যিটো ফাৰ্ম হাউচ আছে ইয়াৰ লগতে এখন গাঁও আছে গতিকে নিশাৰ ভাগত গাঁও অঞ্চললৈ বা দিনৰ ভাগতে গাঁও অঞ্চললৈ আহিব পাৰে নেকি নাই সেইটো কাৰণে আমি আমাৰ ষ্টাফ অলৰেডি এলাৰ্ট আছে আৰু ইয়াত চিভিল এছ ডিৰ পৰা আমাৰ জাননী জাৰি কৰা আছে ওৱান ফৰ্টি ফ'ৰ দিয়া আছে ৰাতি যাতে কোনো মুভমেণ্ট নকৰে ইয়াতে আৰু বাকী আমাৰ ইয়াৰ লোকেল হেৰিৰ লগত আমাৰ কণ্টেক্টত আছোঁ আমি কিবা থাকিলে লগৰ লগত আমাক খবৰ দিয়া আমি লগ স্থানত উপস্থিত হওঁ নিশ্চিতভাৱে আমাৰ পুনৰ কাম আছে ৰাজক দেখুৱাবলৈ কওঁ বাঘটো আছে সেয়া বাঘ পানী খাবৰ কাৰণে আহি ইয়াতে কিছু বিশ্ৰাম লৈছে শুই আছে বাঘটো কেমেৰাচন ৰাজে দেখুৱাইছে যে বাঘটো শুই আছে আৰু খুব নিশ্চিন্ত মানে আছে কোনো ধৰণৰ শংকা নাই আৰু মানুহ ইয়াতে বন বিভাগৰ লোক আছে যদিও বাঘটোৱে কোনো ধৰণে আক্ৰমণৰ চেষ্টা কৰা নাই যিহেতু চাৰিও দিশে পানী কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানত বানপানী হৈছে গতিকে ওখ ঠাই আৰু খাদ্য খাদ্যৰ সন্ধানত তেনেধৰণে বিভিন্ন বন্য পানী চেডেলি ভেদেলি হৈ গৈছিল আৰু বিভিন্ন ঠাইলৈ আঁতৰি গৈছিল ঠিক এই ইয়াতে কামাখ্যা সংৰক্ষিত বনাঞ্চল আছে এই বনাঞ্চলত আশ্ৰয় গ্ৰহণ কৰিবৰ কাৰণে এনেধৰণে বাঘ আহিছে আৰু এই অঞ্চলত পূৰ্বতেও বাঘ থাকে যদিও কোনো ধৰণৰ বৰ্তমানলৈকে জনাঞ্চলত আহি মানুহক কোনো ধৰণৰ আক্ৰমণ কৰাৰ চেষ্টা কৰা নাই মাজে মাজে গোধন বা ছাগলী অন্যান্য জীৱ জন্তু নিধন কৰে যদিও কোনো ধৰণৰ মানুহক আক্ৰমণ কৰা নাই এই সুন্দৰ দৃশ্য কেমেৰা পাছত আজি দেখুৱাইছে বাঘটো কেনেধৰণে এই পানী খাবলৈ আহি পুখুৰীৰ পাৰত কেনেধৰণে বিশ্ৰাম লৈছে আৰু স্থানীয় লোক আছে মই জানিব বিচাৰিম অকণমান দেখা গৈছে যে ইয়াতে বাঘ বিচৰণ কৰিছে ঢেকীয়া পটীয়া বাঘ ইতিমধ্যে প্ৰত্যক্ষ কৰিছে আপুনিও দেখা পাইছে ইয়াতে কি ক'ব যিহেতু গোধন নিধন কৰিছে আৰু এই ক্ষেত্ৰত মানুহৰ কিবা শংকা বা শংকিত হৈ আছে নিশ্চিতভাৱে সকলোবাৰো সিহঁতে শংকিত হৈ আছে আৰু ইতিমধ্যে যোৱাকালি প্ৰায় ছটা বাৰো গোধলীঘল কৰা হৈছে আজি আমাৰ ওচৰৰে এজন ব্যক্তি সিজনে গাই গৰু ডাঙৰ ডাঙৰ গাই গৰু বধ কৰিছে গতিকে এতিয়া ইতিমধ্যে মানুহৰ কাৰণে সংশয়ৰ কাৰণ হৈ পৰিছে ইতিমধ্যে প্ৰশাসনে যিটো কামাখ্যা মন্দিৰৰ লগত সংযুক্ত থকা যিটো পথ গড়কাপ্তানি পথ সেই পথটো ইতিমধ্যে তাত এশ তেষষ্ঠি যি ধাৰা বৰ্তমান আছে সেই এশ তেষষ্ঠি ধাৰা ইয়াত জাৰি কৰিছে এই ক্ষেত্ৰত কি ক'ব প্ৰশাসনে সঠিক সিদ্ধান্তই লৈছে এই পথটি দি মানুহ অহা যোৱা কৰাটো বহুত কঠিন কষ্টকৰ বিষয় হ'ব কাৰণ এই পথটো মানুহৰ কোনো ঘৰ ঘৰ নথকা হেতুকে এইফালেদি অহা যোৱা কৰিলে মানুহ বিপদত পৰা শংকা আছে হয় নিশ্চিতভাৱে মই এগৰাকী খণ্ড বন বিষয় আছে যিহেতু তেখেতৰ এলেকাতে পৰে এই বাঘ ওলাইছে দেখা গৈছে বাঘ পাৰ্থক্য কৰিছোঁ আমি এতিয়া ইয়াতে বাঘ আছেই নামি আহিছে পানী খাইছিল পানী খাবলৈ আহিছিল কি ক'ব যিহেতু যথেষ্ট লোক ইফালে অহা যোৱা কৰে তেওঁলোকৰ কাৰণে আপুনি কি আহ্বান জনাব আমিতো ৰাইজক যোৱাকালি আপোনালোকৰ চেনেলৰ জাগে এতিয়া আহ্বান জনাইছোৱেই